আকৌ আহি আছে আনন্দ মিশ্ৰ। ৰাজনৈতিক কেৰিয়াৰৰ আৰম্ভণিতে বিফলতাৰ পিছত পুনৰ আৰক্ষী সেৱালৈ প্ৰত্যাৱৰ্তনৰ মনস্থ কৰিছে মিশ্ৰই। সকলো ঠিকে থাকিলে অসমৰ অনুৰাগী আকৌ আৰক্ষী অধীক্ষক হিচাপে লগ পাব বিহাৰী বগুৱাক। সাংসদৰ উচ্চাকাংক্ষাৰে অসম এৰিছিল আনন্দ মিশ্ৰই। লখিমপুৰৰ এছ পিৰ পদবী এৰি তেওঁ ভাৰতীয় আৰক্ষী সেৱাৰ পৰাই ইস্তফা দি ঢাপলি মেলিছিল বিহাৰলৈ। কিন্তু সময়ে এখিকনি দিলে আনন্দ মিশ্ৰক। অসমত চেলিব্ৰিটি আই পি এছ হিচাপে দপদপাই থকা মিশ্ৰ বিহাৰত পাম যোৱা বেলুনৰ দৰে হ'ল। বিজেপিয়ে বক্সাৰত টিকট নিদিলে, ফলত নিৰ্দলীয় হিচাপে প্ৰতিদ্বন্দ্বিতা কৰি অসমৰ দুলু আহমেদৰ দৰে অৱস্থা হ'ল মিশ্ৰৰ। অসমত সুন্দৰীৰ আৱেষ্টনীত ফটোৰ বাবে পজ দিয়া মিশ্ৰক ভোট নিদিলে বিহাৰীয়ে। গতিকে পুনৰ আই পি এছ হিচাপে কেৰিয়াৰ আৰম্ভ কৰিবলৈ সিদ্ধান্ত লৈছে মিশ্ৰই। কিন্তু আৰক্ষী সেৱাত মিশ্ৰৰ পুনৰ যোগদান সম্প্ৰতি কেন্দ্ৰীয় চৰকাৰৰ প্ৰতিবেদনৰ ওপৰত নিৰ্ভৰ কৰিছে, কিয়নো আই এছ অথবা আই পি এছ বিষয়ে পদত্যাগৰ 90 দিন পৰ্যন্তহে সেৱালৈ প্ৰত্যাৱৰ্তনৰ সুযোগ লাভ কৰে। অৱশ্যে তাৰ পিছতো প্ৰশাসনীয় সেৱাৰ বিষয়া চাকৰিলৈ উভতাৰ বিকল্প থাকে। প্ৰত্যেকী বিষয়ে যদি ৰাজনীতিত যোগদানৰ উদ্দেশ্যে সেৱাৰ পৰা ইস্তফা দিছিল, তেন্তে পুনৰ যোগদানৰ প্ৰক্ৰিয়া জটিল হৈ পৰে। গতিকে আনন্দ মিশ্ৰৰ আই পি এছলৈ প্ৰত্যাৱৰ্তনতো জটিলতা আছে। কিন্তু তেওঁৰ পূৰ্বে 1982 চনতে ৰাজনীতি কৰাৰ বাবে আই পি এছৰ পৰা পদত্যাগ কৰিছিল কিৰণ বেদীয়ে। পিছে 1993 চনত কেন্দ্ৰীয় চৰকাৰৰ বিশেষ অনুমোদনৰ ভিত্তিত বেদীয়ে আকৌ আৰক্ষী সেৱাত যোগদান কৰিছিল। একেদৰে 2019 চনত কাশ্মীৰৰ শ্বাহ ফৈজলে আই এ এছৰ পৰা ইস্তফা দি ৰাজনৈতিক দল গঠন কৰিছিল। কিন্তু 2022 চনত ৰাজনীতি ত্যাগ কৰি ফৈজলে পুনৰাই যোগদান কৰিছিল প্ৰশাসনীয় সেৱাত। গতিকে বেদী আৰু ফৈজলৰ দৰেই কেন্দ্ৰীয় চৰকাৰে আনন্দ মিশ্ৰকো আকৌ আই পি এছলৈ উভতনিৰ সুযোগ দিয়াৰ সম্ভাৱনা আছে। প্ৰয়োজনীয় অনুমোদন লাভ কৰিলেই আকৌ মিশ্ৰ বিহাৰৰ পৰা অসমলৈ উভতি আহিব। ঘৰৰ ল'ৰা ঘৰলৈ আহি চম্ভালিব কোনো এখন জিলাৰ দায়িত্ব। নিউজ ডেস্ক রিপোর্ট, বার্তা এনি।